জাতি পানর গুসি খুনে রসে নেহি বেসু সিঙি সিঙি খুনে রসে নেহি আখি আখি বেসু আখি আখি বেসু কল ধরিলু বেপারত এ খুনে রসে নেহি এ হৈ গলু বেপারি এ ভুলি নেহাহিবি নৱবৰ্ষৰ প্ৰথম দিনটোতে জনপ্ৰিয় কণ্ঠশিল্পী বিপিন চাওডাঙৰ নতুন গীত উন্মোচন। আজি বগীবিলৰ কাঞ্চনজংঘা ৰিজৰ্টত শিল্পী বিপিন চাওডাঙৰ বেপাৰী শীৰ্ষক নতুন গীত দি উন্মোচন কৰা হয়। কাঞ্চনজংঘাৰ স্বত্বাধিকাৰী গৌতম বৰদলৈয়ে উন্মোচন কৰা গীতৰ শুভ উন্মোচনী অনুষ্ঠানত ডিব্ৰুগড়ৰ বহুসংখ্যক জ্যেষ্ঠ সংবাদকৰ্মী আৰু শিল্পী বিপিন চাওডাঙৰ অনুৰাগীসকল উপস্থিত থাকে। ধরিলু বেপারত এ গুনহে রসে নেহি এ হৈ গলু বেপারি এ ভুলি নেহাহিবি নহলে নচলে ঘর তই নেপাং ভালে নকবি ইলাজতে নেজাঙই নেচাঙই নকবি খুঙতে চলে চাই লগা বিমা। আজি নতুন বছৰ, নতুন বছৰ সমূহ ৰাইজলৈ মোৰ তৰফৰ পৰা স্নেহ শ্ৰদ্ধা জনাইছোঁ, ভক্তিভৰা সেৱা জনাইছোঁ আৰু নতুন বছৰৰ শুভেচ্ছা জনালোঁ আপোনালোকৰ চেনেলৰ জৰিয়তে। আৰু হয়, আজি মোৰ এটা গান মানে ৰিলিজ কৰাৰ কথা, নামটো হৈছে বেপাৰী। বহুদিনৰ এটা পৰিকল্পনা, গানটো লিখিছিলে বিতু বৰুৱাই ডিব্ৰুগড়, আৰু মই অকণমান ৰহণ সানি লৈ আজি গীতটো ভালেমান দিন হ'ল গীতটোৰ লগত লাগি থ'লোঁ। আমি গানৰ লগতে জড়িত, আপোনালোকে জানেই, গানী প্ৰথম দিনতে আজি এটা গান অসমৰ ৰাইজলৈ আগবঢ়াইছোঁ বেপাৰী। তাৰপিছতে আহিব মোৰ এটা ঢোলৰ বিহু, যিটো আমি আগতে কৈ থাকোঁ। আচলতে আজিকালি বিহুবিলাক অলপ বেলেগ ধৰণৰ হৈছে, তথাপি আমাৰ নিজৰ বৈশিষ্ট্যটো আমি এৰি দিয়া নাই। ঢোল পেঁপা গগনা লৈ এটা বিহু কৰিছোঁ, সেই গীতটো কেইদিনমান পাছতে মাঘৰ বিহুৰ আগে আগে আমি এৰি দিম। আৰু তাৰ আগতে আৰু এটা চেচাৰ বোৱালী বুলি এটা গীত আগবঢ়াই দিম।